dá. বটা আপোনালোকে এই ধনেশ পক্ষীটো মানে কিমান দিনৰ পৰা দেখি আছে? থাকোঁতে আজি কেইবাবছৰ আগৰ পৰা আছে, কিন্তু আজি দুবছৰমানৰ পৰা আজি বেছি উন্নত হৈছে। অঁ, আপোনালোকে গাঁওখনে মানে কিবা ব্যৱস্থা লৈছে নেকি তাহাঁতি ৰক্ষণাবেক্ষণ দিবৰ কাৰণে? গাঁওখনে ব্যৱস্থা মানে এনেই মিটিং কৰি মিটিং পাতা কৰি পেলাই ৰাইজৰ অৱগত কৰাইছে যে মাৰিব নালাগে। অঁ, কিমানমান আছে বাৰু? সেইকাৰণে মানে চৰাইটো এতিয়া আহিলেও মানুহৰ কোনো অনুভূতি বা কিবা লৈ থাকিলে সকলোৱে হাতা বাধাও দিওঁ, তাৰপিছত আৰু নিজেতো জমা লৈ আৰু ইমানেই ভাল লাগে। আগতে মানে মই ঘৰ হয়, এতিয়া এই ওচৰতে থাকিলে আহা বুলি ক'লে এনেকৈ এনেকৈ চাই চাই সি আহিবলৈ মন কৰে মানুহৰ ওচৰলৈ। কিমানমান আছে বাৰু? ইয়াতো আহোঁতে কেতিয়াবা ছযোৰা চাৰিযোৰা তেনেকৈ আহে, এইবোৰ ওচৰতে কৰে। আমাৰ আম গছ পাত কৰে বেছি, কিন্তু কোচ চোক বিচাৰে হেৰি কৰে, কিন্তু মৰা নাই কোনো মানুহে। সেইটো পুৰা সতৰ্ক কৰা আছে, মিটিং কৰি পেলাই দশমত সকলো ৰাইজকে জনাই দিয়া আছে। মোৰ মানে এখন মিটিং দিছিলে, এতিয়া এই লাষ্টত কেই তাৰিখে দিছিলে, চি চি নিমন্ত্ৰণ দি মাতিছিলে, কিন্তু গাঁওবুঢ়া কাম নহয়, মানে কোনো পইচাই মই এটেণ্ড কৰিব নোৱাৰি। সেইদিনাখন এছ ডি চি অফিচৰ মিটিং হ'ল, পিছত কৈছিলে ৰাইজে বুলি নাহিলে নহয়, মই কেইজনমানক ক'লোঁ কোনো এনেকৈ যাবই লাগে। আমাৰ এজন এছ ডি চিজন যিজন অলপমান পাৰা অংকুল ভৰালি বুলি কয়, মাহটোত এদিনেই মিটিং হয়, সেইদিনাখন নগ'লে আৰু কোনে হেৰি দিব। আপোনাৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা কিবা সুবিধা পাইছে নেকি? গভৰ্ণমেণ্টৰ ফালৰ পৰা সুবিধা একো পোৱা নাই চোন। পাইছে প্ৰথম কিবা এটা পাইছে বুলি ক'লে, কিন্তু যিজন এই ঘৰত বৰা বুলি ঘৰত বৰা তেওঁৰে প্ৰথম এইটো বস্তুটো হেৰি কৰিছে, কৰি পেলাই তেওঁ হাতৰ কথা দি মানে এখন হেৰি চাইনবোৰ্ড টাইনবোৰ্ড লিখি মেলি হেৰি এন জি অ' এটা সহায় কৰিছে বুলি শুনিছোঁ, কিবা এটা সহায় কৰিছে নেকি? ঠিক আছে বাৰু, হ'ব, ধন্যবাদ। আপোনালোকৰ ইয়াত ধনেশ পক্ষীটো পায় বুলি শুনিছোঁ, আপোনালোকে কিমান দিনৰ পৰা ধনেশ পক্ষীটো আছে আৰু গাঁৱৰ মানুহখিনিয়ে ধনেশ পক্ষীখিনি মানে ৰক্ষণাবেক্ষণ দিয়াত কেনেদৰে সহায় কৰিছে সেইটো কওকচোন অকণমান? এইভাগে মানে আমি দেখিছোঁ, মানে আমাৰ সেই বাৰীটো কেতিয়াবা পোৱালি আছে, আমাৰ ল'ৰাবোৰে কেতিয়াবা চাই, দুজনী তিনিজনীকে পোৱালি আমাৰ পদ্মিনীকে পোৱালি আহি পিনে আমাৰ ল'ৰাবোৰে মাৰোঁ মাৰোঁ বুলি চিন্তা কৰে, অকিয়া নামাৰ নালাগে নামাৰিবা দেই, বঙালী চঙালী আহে আৰু মৰা মেলাটো নকৰে, নামাৰে কিন্তু আমি মাৰিছে কেলে নিদিম আকৌ ন মাৰিবলৈ। মানে খোৱা বোৱাটো মানে তাহাঁতি কেনেকৈ কৰে চৰাইখিনি, আপোনালোকে কি ব্যৱস্থা কৰিছে? আমি খোৱা বাৰু এই ওপৰত যে গছত যে হেৰি থাকে, ফল মূল থাকে। আপোনালোকৰ ইয়াত যে ধনেশ পক্ষীটো আছে, আপুনি এই বিষয়ে কি ক'ব? আপুনি গম পায় নাই ইয়াত ধনেশ পক্ষীটো আছে বুলি? আজি দেখিছোঁ আৰু 10-12 বছৰৰ পৰা ইয়াতে, মানে আমাৰ ইয়াত দুজোপা গছতে বাঁহ লৈ থাকে। আপোনালোকৰ ঘৰত আছে? ঘৰতে আছে নেকি? আমাৰ ঘৰত নাই, আমাৰ গাঁৱতে আছে। আমাৰ গাঁওখনত কিমান আছে? 6-7টামান আছে আপুনি। এতিয়া বেছি হ'ল, হেৰি এতিয়া বেছি প্ৰজনন হ'ল। এতিয়া পোৱালি সেই দুটা মানে উলিয়াই পেলাই গছৰ আমাৰ পিছফালে এটা চাবও পায়। হেৰি এইটো কি মানে খোৱা বোৱাটো আপোনালোকে দিয়ে নেকি গাঁওখনৰ মানুহে? কিবা এইবিলাক গছ এই কল চল এইবোৰ খাই পেলাই কল এইবোৰ দেখিছেনে যিমান আছে চব গুমতিয়ে খাই পিনে। ইয়াতে আৰু সাংবাদিক আহি পেলাই ইয়াতে 6টা একেলগতে খাই থাকোঁতেই শুনিছে, গোটেই গাঁৱৰ মানুহখিনি আছিলে, ভয় নকৰে মানে খা খোৱালি যে সিহঁতে গোটেইখিনি এটা টীম হৈ ইয়াত যিমানখিনি থাকে প্ৰায় 8-10টামান হৈছিলে নি। এতিয়া গাঁৱৰ মানুহখিনিয়ে কিবা ব্যৱস্থা লৈছে নি মানে সেইখিনি সংৰক্ষণ কৰিবৰ কাৰণে? প্ৰকৃতিপ্ৰেমী কিবা সংগঠনে কিবা এটা অনুদান দিয়াৰ কথা আছিলে ইয়াত, জানো এতিয়ালৈকে গম পোৱা নাই খালি কি জানি। ঠিক আছে বাৰু, হ'ব দিয়ক, থেংক ইউ।